আপোনালোক সকলোকে স্বাগতম জানাইছো কুইক নিউজৰ অন্য এটি ভিডিঅ'লৈ। আজি লৈ আহিছোঁ আপোনালোকৰ বাবে এটা অতিকৈ দুখৰ খবৰ। জখলাবন্দা সৰুভগীয়াত ভয়ংকৰ পথ দুৰ্ঘটনাত SI জোনমণি ৰাভাৰ কৰুণ মৃত্যু। কণ্টেইনাৰ ট্ৰাকৰ সৈতে মুখামুখি সংঘৰ্ষ জোনমণি ৰাভাৰ মাৰুতি বাহনৰ। জোনমণি ৰাভাই AH01EN7273 নম্বৰৰ নিজৰ মাৰুতি কাৰখন চলাই নিশা উজনিলৈ গৈ থকাৰ সময়তে সংঘটিত হয় এই পথ দুৰ্ঘটনাটো। নিয়ন্ত্ৰণ হেৰুৱাই বিপৰীত দিশৰ পৰা আহি থকা তীব্ৰবেগী UP78UT4518 নম্বৰৰ কণ্টেইনাৰ ট্ৰাকত খুন্দা মাৰে জোনমণিৰ বাহনখনে। নিশা প্ৰায় 2 বজাত সংঘটিত হয় দুৰ্ঘটনাটো। প্ৰচণ্ড খুন্দা মৰাৰ ফলত ঘটনাস্থলীতে মৃত্যু হয় উপ পৰিদৰ্শক জোনমণি ৰাভাৰ। ঘটনাস্থলীত জখলাবন্ধা আৰক্ষী উপস্থিত হয়। জোনমণি ৰাভাৰ মৃতদেহ জখলাবন্ধা অসামৰিক চিকিৎসালয়লৈ লৈ যায়। ইতিমধ্যে মৰণোত্তৰ পৰীক্ষাৰ বাবে জোনমণিৰ মৃতদেহ প্ৰেৰণ কৰা হৈছে নগাঁৱলৈ। যদিও এক ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে প্ৰাণ হেৰুৱাইছে জোনমণি ৰাভাই, কিন্তু কোনেও যেন মানি ল'ব পৰা নাই তেওঁৰ এই কৰুণ মৃত্যু। তেওঁৰ মৃত্যুক লৈ যেন বৰ্তমান সকলোৰে মাজত সৃষ্টি হৈছে এক সন্দেহৰ। এই ঘটনাৰ সবিশেষ খবৰ আপোনালোকক জনাই থাকিবলৈ চেষ্টা কৰিম আগন্তুক ভিডিঅ'সমূহত। ধন্যবাদ।